दुनिया बजारते मिनी हाईवे माने भीड़ मजद गुवाहाटर अभिमुखे गाड़ी धुबुरी गई आई गाड़ी तलत साइकेल चलाया एक गी गाड़ी तलत सुमाय गई ওচৰ চুবুৰীয়া ৰাইজে দেখা পাই লগে লগে মানুহজনক উঠাই পেলাই এই মেডিকেলত পঠিয়াই দিয়া হৈছে আৰু প্ৰশাসনক খবৰ দিয়া হৈছে বৰপেটা সদৰ থানাত খবৰ দিয়া হৈছে এতিয়া গাড়ীখন আমাৰ ইয়াতে আছে প্ৰশাসনে সেই বস্তুটো আহি লৈ যাব আমি শুনামতে খুব তীব্ৰবেগী আছিলে গাড়ীখন হাইৱেত অলপ তীব্ৰবেগী আছিল মানে জামৰ মাজতো অলপ স্পীডটো বেছি আছিল গাড়ীখনৰ যিহেতু আপোনাৰ টাউন বা বজাৰ এলেকাত আপুনি খুব বেছি 20 স্পীড চলাব পাৰিব তেনে ক্ষেত্ৰত তেওঁ তীব্ৰবেগী থকাটো তেওঁ কিবা নিচা চিচা তেনেকুৱা সেইটো মই ক'ব নোৱাৰোঁ কাৰণে যেতিয়া মানুহ গেদাৰিং হৈ গৈছে তেতিয়া মানে ময়ো নিজে মানুহজনক ধৰি পেলাই মানে গাড়ীত উঠাই দি মেডিকেলত পঠাই দিছোঁ এতিয়া যিজনক মানে এক্সিডেণ্টটো কৰিলে তেওঁৰ অৱস্থা কেনেকুৱা তেওঁৰ অৱস্থা আমাৰ সন্মুখত অলপ গুৰুতৰে এতিয়া চিকিৎসকে চিকিৎসা কৰি আছে আমি খবৰ ল'ব যাম যিহেতু গাড়ীটো এতিয়ালৈকে আমি প্ৰশাসনক চমজি দিব পৰা নাই কি বিচাৰে এতিয়া আপোনালোকে এতিয়া ভগৱানে আল্লাই কামনা কৰোঁ যে যাতে সুস্থ হৈ আহক মানুহজন গৰীব মানুহ পৰিয়াল কেনেকৈ চলিব তোমাৰ এতিয়া এতিয়া মই ক'লোঁ পৰিয়ালটো কেনেকৈ চলিব সেই বস্তুটো আমাৰ ক'বলগীয়া নাই এইটো মই ভগৱান আৰু আল্লাৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ যাতে মানুহজন সুস্থভাৱে ঘূৰি আহে পৰিয়ালৰ সন্মুখত দুনিয়া বজাৰতে মিনি হাইৱে দি মানে ভিৰৰ মাজত গুৱাহাটীৰ অভিমুখে গাড়ী ধুবুৰীলৈ গৈ আছিল সেই গাড়ী তলত এই চাইকেল চলাই অহা এজন গৰাকী গাড়ীৰ তলত সোমাই গৈছে ওচৰ চুবুৰীয়া ৰাইজে দেখা পাই লগে লগে মানুহজনক উঠাই পেলাই এই মেডিকেলত পঠিয়াই দিয়া হৈছে আৰু প্ৰশাসনক খবৰ দিয়া হৈছে বৰপেটা সদৰ থানাত খবৰ দিয়া হৈছে এতিয়া গাড়ীখন আমাৰ ইয়াতে আছে প্ৰশাসনে সেই বস্তুটো আহি লৈ যাব আমি শুনামতে খুব তীব্ৰবেগী আছিলে গাড়ীখন হাইৱেত অলপ তীব্ৰবেগী আছিল মানে জামৰ মাজতো অলপ স্পীডটো বেছি আছিল গাড়ীখনৰ যিহেতু আপোনাৰ টাউন বা বজাৰ এলেকাত আপুনি খুব বেছি 20 স্পীড চলাব পাৰিব তেনে ক্ষেত্ৰত তেওঁ তীব্ৰবেগী থকাটো তেওঁ কিবা নিচা চিচা তেনেকুৱা সেইটো মই ক'ব নোৱাৰোঁ কাৰণে যেতিয়া মানুহ গেদাৰিং হৈ গৈছে তেতিয়া মানে ময়ো নিজে মানুহজনক ধৰি পেলাই মানে গাড়ীত উঠাই দি মেডিকেলত পঠাই দিছোঁ এতিয়া যিজনক মানে এক্সিডেণ্টটো কৰিলে তেওঁৰ অৱস্থা কেনেকুৱা তেওঁৰ অৱস্থা আমাৰ সন্মুখত অলপ গুৰুতৰে এতিয়া চিকিৎসকে চিকিৎসা কৰি আছে আমি খবৰ ল'ব যাম যিহেতু গাড়ীটো এতিয়ালৈকে আমি প্ৰশাসনক চমজি দিব পৰা নাই কি বিচাৰে এতিয়া আপোনালোকে এতিয়া ভগৱানে আল্লাই কামনা কৰোঁ যে যাতে সুস্থ হৈ আহক মানুহজন গৰীব মানুহ পৰিয়াল কেনেকৈ চলিব তোমাৰ এতিয়া এতিয়া মই ক'লোঁ পৰিয়ালটো কেনেকৈ চলিব সেই বস্তুটো আমাৰ ক'বলগীয়া নাই এইটো মই ভগৱান আৰু আল্লাৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ যাতে মানুহজন সুস্থভাৱে ঘূৰি আহে পৰিয়ালৰ সন্মুখত মানুহ আছিলে কেনেকৈ এক্সিডেণ্ট মানুহটো আচলতে যিজন মানুহ এক্সিডেণ্ট হৈছে সেই মানুহটোক আমি নিছিলোঁ তাৰমানে চিনা নাই তাৰমানে মানুহটো তেজে বাগৰি আছে তেজে মাটিয়ে তাক তেখেতক চিনবা পৰা অৱস্থাত নাই তেখেতে বহুতো ইঞ্জোৰ তেখেতক আমি 108ৰে আনি 108ৰে দি হস্পিটেলত ইমাৰ্জেঞ্চিত পঠাই দিছোঁ আৰু যিজন গাড়ীৰ ড্ৰাইভাৰ অৰ্থাৎ মালিক সিজনে বোধ কৰি নিচা কৰিছে নেকি তেখেতৰ গুৰিত যাব নোৱাৰোঁ অলপ গোন্ধ আৰু পাগলৰ নিচিনা কৈ আছে আৰু তেখেতক আমি ইয়াতে ধৰি দোকানত নি বহাই থৈছোঁ পাব্লিকে ঘিৰাও দিছিল তেখেতক মাৰিবৰ কাৰণে কিন্তু আমি মাৰিব দিয়া নাই তেখেতক আমি দোকানত বহাই থৈ গাড়ীটো ইয়াতে বাজাৰৰ পৰা আমি আটকাই ৰাখিছোঁ এতিয়া আমি প্ৰশাসনত খবৰ কৰিছোঁ প্ৰশাসনত আহিলে তেখেতক আমি প্ৰশাসনত গতাই দিম বুলি ভাবিছোঁ মানুহৰ ক'ৰ মানুহ মানুহটো যিজন গাড়ীৰ মালিকটো হ'ল ধুবুৰীত গুৱাহাটীৰ পৰা আহিছে বুলি ক'লাক তেখেতে কিন্তু জানামতে এতিয়া ঘৰ ধুবুৰী বুলি কৈ আছে তেখেতে আমি তেখেতে গরিব মানুষ যিজন মানুষক এক্সিডেন্ট করেছে তেখেতক উপরালায় আমি কামনা করি তেখেতক সুস্থ করে থাক আর তেখেতে অল্প সহায়রাত আগবাই যে তেখেতক সুস্থ করে আমি এইটাই কামনা করো আর প্রশাসনক আমি এটা বাগাজার কমিটির তরফের পর অনুরোধ জানাও যে ভাল তদন্ত করে তেখেতক উচিত বিচার করে যেন আমি এইটাই কামনা করি মানে
সাইকেল সোমাই গেছে একদম আগতে আছে ব্রেক করতে করতে সোমাই গেছে মানে দুই হাত কাম করা আছে এখন সিগারেট এটা করি আর তোমার কি হল নাম এটা দুই জনের হলে মোর ভালো লাগিব বেশি অনুতপ্ত বড় বেশি অনুতপ্ত বড় বেশি মানুষটা খোঁজ করি আছো বেশি